Hi everyone, মোৰ চেনেলৰ আৰু এটা নতুন ভিডিঅ' লৈ আপোনালোক সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছো আশা কৰিছো সকলোৰে ভাল বুলি আৰু বৰ্তমান আমাৰো ভাল আৰু আজি হৈছে বুধবাৰ এতিয়া দুপৰীয়া 12টাই বাজিল আৰু আজি ৰাতিপুৱা ভাত খোৱা নাই তেনেকে ভাত বনোৱা নাই মুগৰ খুগুনি বনাই তেনেদৰে খালো আৰু আৰু আজি ভাবিছো ৰাতিপুৱাৰ পৰা ভাবি আছিলোঁ মাংস খাম বুলি সেইকাৰণে অলপ দেৰিকে ভাত বনাওঁ আৰু ইতিয়া ভাত বনাবৰ কাৰণে আৰম্ভ কৰিলোঁ আৰু ভাবিছোঁ আপোনালোককো দেখাই যাওঁ কি কি কৰোঁ চাই থাকক ভিডিঅ'টো শেষলৈকে আৰু শেষত জনাবলৈ নাপাহৰিব যে ভিডিঅ'টো চাই আপোনালোকৰ কেনেকুৱা লাগিল তেতিয়াহ'লে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু এয়া পিঁয়াজ আলু শুকান জলকীয়া এনেদৰে থৈ দিছোঁ আৰু আদা নহৰু খুন্দি থৈ দিছোঁ আৰু মাংসখিনি এয়া ব্ৰইলাৰ মাংস পুৰি আনিছে পুৰা মাংস আৰু এইদৰে অলপ সময় গৰম পানী তিয়াই থৈ দিছোঁ আৰু গোটেই যা যোগাৰখিনি হৈ গ'ল এতিয়া বনাই যাম আৰু এয়া জলকীয়া দিম মাংসত আমাৰ মাংস ৰেডি হৈ গ'ল এতিয়া ভাত খাওঁ আমি ভাজি লওঁ আৰু এয়া আমাৰ মাংস ভাত ৰেডি হৈ গ'ল আৰু এখেতে খাই আছে ভাত এয়া কেনেকুৱা হৈছে মাংস ভাল হৈছে এফালে চাই কোৱা এতিয়া ভাতখিনি আমি খাই লওঁ